নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। এইখন অসমতে সংঘটিত হৈছে এক হৃদয় বিদাৰক ঘটনাৰ, যিটো ঘটনা শুনিলে আপুনিও কান্দি উঠিব। প্ৰত্যেক পিতৃ মাতৃয়ে এই ভিডিঅ'টো চোৱাটো বহুতে বেছি প্ৰয়োজনীয়। বৰ্তমান সময়ত কি হৈ আছে, কি হ'বলৈ গৈ আছে, আপুনিও হয়তো ভাবিলে আচৰিত হৈ পৰিব। বিহুত এযোৰ জোতা কিনি নিদিয়াৰ বাবে আত্মহত্যা কৰিলে এগৰাকী 13 বছৰীয়াৰ কণমানি ছোৱালীয়ে। এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে লাহৰীঘাটত ৰাজাৰ গাঢ়ত। এই ঘটনাৰ সন্দৰ্ভত আমাৰ ওচৰত এক মন্তব্য আছে, সেই মন্তব্যটো আপোনালোকক শুনাই দিবলৈ বিচাৰিছোঁ। তেখেতৰ ভণ্টিৰ ভাষ্যৰ পৰা গম পোৱা গৈছে, আমি ইনকুৱেষ্ট দিছোঁ, ৰিপৰ্ট দিছোঁ, এতিয়া পষ্টমৰ্টেমলৈ পঠোৱা হ'ব। আমিতো দেখা নাই, কাৰণ অলৰেডি হস্পিটেললৈ ঘৰৰ মানুহে লৈ আহিলে। তথাপিও তেখেতৰ চিষ্টাৰৰ ভাষ্যৰ মতে তেখেত হেঙিং কৰিছে বুলি কৈছে। এযোৰ জোতাৰ বাবে 13 বছৰীয়াৰ এগৰাকী কণমানিয়ে আত্মহত্যা কৰিলে, ইয়াৰ বাবে সম্পূৰ্ণ দোষী পিতৃ মাতৃ। বৰ্তমান সময়ত আপোনালোকে হয়তো সকলোৱে জানে, সকলোৱে নিজৰ নিজৰ কৰ্ম ব্যস্ততাক লৈ ব্যস্ত হৈ থাকে, সময় নাই নিজৰ সন্তানক সময় দিবলৈ, সময় নাই তেওঁলোকৰ। আপোনালোকে, মই, আমি সকলোৱে জানো, সৰ্বসাধাৰণে পিন্ধা এযোৰ জোতাৰ দাম খুব বেছি 300 বা 400, 300-400 টকা নথকা নহয় আজিৰ যুগত কাৰোৱে হাতত। হয়, কিছুমানৰ হাতত নাথাকিব পাৰে, কিন্তু প্ৰায়ভাগৰ হাততে থাকে। কিন্তু সময়ৰ অভাৱ, নিজৰ ল'ৰা ছোৱালীসকলক বুজাৰ অভাৱতে বহু সন্তানে এতিয়া বৰ্তমান আত্মহত্যাৰ দৰে ভয়ংকৰ পথ বাছি ল'লে। বিহুৰ দিনাই এনে ভয়ংকৰ পথ বাছি লোৱাৰ পাছতে সমগ্ৰ অঞ্চলটোতে এক শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। সেয়ে কৈছোঁ, সময় দিয়ক নিজৰ আপোন মানুহবোৰক, নহ'লে এনেকৈ হয়তো আমি কোনোবা নহয় কোনোবা দিনা নিজৰ আপোন মানুহবোৰক হেৰুৱাবলগীয়া হ'ব পাৰে। ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, যিমান পাৰে ইমান শ্বেয়াৰ কৰিব, নতুনকৈ যদি চেনেল ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।